কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছোঁ। ৰাজনীতি বিজ্ঞানৰ বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ৰ লগতে আজি আমি আন এটা গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কে আলোচ কৰিবলৈ ওলাইছোঁ। সেইটো হৈছে ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতি, ডিৰেক্টিভ প্ৰিন্সিপলছ অৱ ষ্টেট পলিচি। এই বিষয়ে আলোচনা কৰিবৰ কাৰণে আমি আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰি আনিছোঁ কটন কলেজৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ অৰূপজ্যোতি চৌধুৰী ছাৰক আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ ৰিডাৰ ডক্টৰ জয়ন্ত কৃষ্ণ শৰ্মাদেৱক। আমি এতিয়া ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিনো কি, ইয়াৰ ধাৰণা, ইয়াৰ দৰ্শন, সেই সম্পৰ্কে অকণমান আলোচনা কৰিম। প্ৰথমতে ছাৰ, আপুনি যদি কয় যে আমাৰ এই নিৰ্দেশাত্মক নীতিবিলাক কিহৰ কাৰণে কৰা হৈছিলে বা এইবিলাকৰ মূল ধাৰণাটো কি, কনচেপ্ট অফ ডিৰেক্টিভ প্ৰিন্সিপলচ বুলি যদি আমি কওঁ, তেতিয়াহ'লে কেনেকৈ আমি ক'ব পাৰোঁ? আমাৰ ভাৰতবৰ্ষত আমি ইতিমধ্যে গম পাইছোঁ যে এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ ব্যৱস্থা প্ৰচলন কৰা হৈছে। এখন গণতান্ত্ৰিক চৰকাৰ থাকিব আৰু এই চৰকাৰে ৰাষ্ট্ৰ পৰিচালনা কৰিব। এতিয়া প্ৰত্যেক ৰাষ্ট্ৰ পৰিচালনা কৰাৰ কাৰণে যিটো চৰকাৰ থাকে, সেই চৰকাৰৰ নিজস্ব কৰ্মসূচী থাকে। কিন্তু নিজস্ব কৰ্মসূচী থকাৰ উপৰিও এনেকুৱা কিছুমান বিষয় আছে যিবিলাক বিষয়ত আমি আশা কৰোঁ, সংবিধানে আশা কৰিছে যে সকলো লোকৰে এক কনচেনচাছ গঢ়ি উঠিব, সৰ্বসন্মতক্ৰমে তেওঁলোকৰ সেইটোৰ ওপৰত এটা নিজস্ব দৃষ্টিভংগী গঢ়ি উঠিব। সেই বিষয়বিলাক ৰাষ্ট্ৰই সংবিধানৰ চতুৰ্থ অধ্যায়ত সন্নিৱিষ্ট কৰিছে। সেইটো ৰাষ্ট্ৰৰ এটা নিৰ্দেশ। ৰাষ্ট্ৰই নিৰ্দেশটো এইবুলি দিছে যে এই বিষয়কেইটাৰ ওপৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰি জনসাধাৰণৰ সাৰ্বাংগীন উন্নতিৰ কাৰণে চেষ্টা কৰিব লাগে আৰু এই যিবোৰ ডাইৰেক্টিভছ ৰাষ্ট্ৰই দিলে তাৰ মূল উদ্দেশ্যটোৱে হৈছে যে ভাৰতবৰ্ষত এখন কল্যাণকামী ৰাষ্ট্ৰ প্ৰতিষ্ঠা কৰা। এটা সময় আছিল যেতিয়া পুলিচ ৰাষ্ট্ৰ আছিল, পুলিচ ষ্টেট, তেতিয়া ৰাষ্ট্ৰই কেৱল টেক্স ৰিয়েলাইজ কৰিছিল, যে কৰ সংগ্ৰহ কৰিছিল আৰু আইন শৃংখলাৰ কাম কৰিছিল। কিন্তু তাৰপিছত যেতিয়া কল্যাণকামী ৰাষ্ট্ৰৰ ধাৰণাটো আহিল, তেতিয়া ৰাষ্ট্ৰৰ সমগ্ৰ চিন্তা, চেতনা, দৰ্শন, কাম জনসাধাৰণৰ মংগলৰ কাৰণে, সেইটোৱে হৈছে কল্যাণকামী ৰাষ্ট্ৰৰ ধাৰণা। আৰু কল্যাণকামী ৰাষ্ট্ৰৰ ধাৰণাটো বাস্তৱত প্ৰয়োগ কৰাৰ কাৰণে আমাৰ একমাত্ৰ যিটো সাংবিধানিক নিৰ্দেশ আছে, সেইটো আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ বা নিৰ্দেশাত্মক নীতিত পাওঁ। হয়, আমি এই নিৰ্দেশাত্মক নীতিসমূহৰ বৈশিষ্ট্য কি বুলি ক'ব পাৰোঁ, মানে কি কি বৈশিষ্ট্য ইয়াত আছে? আচলতে নিৰ্দেশাত্মক নীতিসমূহ ভাৰতবৰ্ষৰ সংবিধানৰ বৰ গুৰুত্বপূৰ্ণ অংগ আৰু সংবিধানৰ চতুৰ্থ অধ্যায়ত বৰ সুন্দৰভাৱে এই নিৰ্দেশাত্মক নীতিসমূহ আলোচনা কৰা হৈছে। আৰু নিৰ্দেশাত্মক নীতিসমূহ প্ৰকৃতাৰ্থতেই ৰাষ্ট্ৰৰ প্ৰতি কিছুমান নিৰ্দেশাৱলীৰ এক সমষ্টি। ৰাষ্ট্ৰই কি কি কাম কৰা উচিত সেই সম্পৰ্কে নিৰ্দেশাত্মক নীতিসমূহত ব্যাখ্যা কৰা হৈছে। এতিয়া আমি যদি বৈশিষ্ট্য সম্পৰ্কে আলোচনা কৰোঁ, তেতিয়াহ'লে আমি দেখা পাম যে মৌলিক অধিকাৰসমূহ এহাতেদি জনসাধাৰণৰ উদ্দেশ্যে প্ৰদান কৰা হৈছে আৰু নিৰ্দেশাত্মক নীতিসমূহ ৰাষ্ট্ৰৰ উদ্দেশ্যে প্ৰদান কৰা হৈছে। গতিকে ৰাষ্ট্ৰৰ উদ্দেশ্যে মানে কি আৰু জনসাধাৰণৰ উদ্দেশ্যে মানে কি, সেই কথাটো আমি স্পষ্ট হোৱা উচিত। ৰাষ্ট্ৰৰ উদ্দেশ্যে নিৰ্দেশাত্মক নীতিসমূহ ইয়াত সন্নিৱিষ্ট কৰা হৈছে সংবিধানত বুলি আমি ক'লো। আচলতে ৰাষ্ট্ৰই জনসাধাৰণৰ কাৰণে কি কি কাম কৰা উচিত এটা গাইডলাইন, এটা নিৰ্দেশাৱলী ইয়াত প্ৰৱৰ্তন কৰা হৈছে। ৰাষ্ট্ৰই সেই গাইডলাইন অনুসৰি কাম কৰি যাব। যদি ৰাষ্ট্ৰই কিবা আইন প্ৰণয়ন কৰিব খোজে, ৰাষ্ট্ৰই প্ৰথমতে লক্ষ্য ৰাখিব লাগিব যে গাইডলাইনত কি কোৱা হৈছে, নিৰ্দেশাৱলীত কি কোৱা হৈছে, সেইখিনি কথা বৰ গুৰুত্বপূৰ্ণভাৱে ৰাষ্ট্ৰই ভাবি চাব লাগে। সেইকাৰণেই নিৰ্দেশাত্মক নীতিসমূহ ৰাষ্ট্ৰৰ বাবে প্ৰৱৰ্তন কৰা হৈছে, ৰাষ্ট্ৰৰ জৰিয়তে জনসাধাৰণৰ বাবে বুলিও আমি ক'ব পাৰোঁ, আৰু মৌলিক অধিকাৰসমূহ পোনপটীয়াকৈ জনসাধাৰণৰ বাবে প্ৰৱৰ্তন কৰা হৈছে। আৰু যদি আমি চাওঁ যে মৌলিক অধিকাৰসমূহ প্ৰকৃতাৰ্থতেই ইণ্ডিভিজুৱেলিষ্টিক বা ব্যক্তি কেন্দ্ৰিক, আনহাতে মৌলিক যি নিৰ্দেশাত্মক নীতিসমূহ এক সমাজতান্ত্ৰিক নীতি বুলি আমি ক'ব পাৰোঁ।
মৌলিক অধিকাৰৰ জৰিয়তে ব্যক্তিৰ উৎকৰ্ষৰ কাৰণে উৎকৰ্ষতাৰ কাৰণে বেছিকৈ চিন্তা কৰা হৈছে। আনহাতে নিৰ্দেশাত্মক নীতিৰ জৰিয়তে এক ৰাষ্ট্ৰ ব্যৱস্থাত সমাজতান্ত্ৰিক গাঁথনি প্ৰৱৰ্তন কৰিব খোজা হৈছে যেন আমি দেখা পাওঁ। আৰু বৰ গুৰুত্বপূৰ্ণ পাৰ্থক্যটো হৈছে যে মৌলিক অধিকাৰসমূহ ন্যায় বিচাৰযোগ্য। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে সংবিধানৰ 32 নম্বৰ অনুচ্ছেদৰ জৰিয়তে যদিহে মৌলিক অধিকাৰ ভংগ হয় তেতিয়াহ'লে পোনে পোনে উচ্চতম ন্যায়ালয়লৈ যাব পাৰি আৰু নাগৰিকে ন্যায়ালয়ত আপীল কৰিব পাৰে। আনহাতে নিৰ্দেশাত্মক নীতিসমূহ কোনো পধ্যে ন্যায় বিচাৰযোগ্য নহয়। যদি চৰকাৰে কোনো নিৰ্দেশাত্মক নীতি পালন নকৰেও তেতিয়াহ'লে আমি ন্যায়ালয়ৰ ওচৰ চাপিব নোৱাৰোঁ, ন্যায়ালয়ত আমি ক'ব নোৱাৰোঁ যে এই নিৰ্দেশাত্মক নীতিটো চৰকাৰে পালন কৰা নাই। তাৰপিছতে আমি যদি চাওঁ যে মৌলিক অধিকাৰসমূহ আচলতে স্বতঃস্ফূৰ্তভাৱে অট'মেটিকেলি বাহাল হয়, অট'মেটিকেলি সেইবিলাক জনসাধাৰণে উপভোগ কৰিব পাৰে, সংবিধানত উল্লেখ থকাটোৱেই সেইবিলাক বলবৎ হোৱাৰ একোটা চানেকি। কিন্তু নিৰ্দেশাত্মক নীতিসমূহ সংবিধানত থাকিলেই সেইবিলাক যে ফুটি উঠিব সেইটো আচলতে নহয়। নিৰ্দেশাত্মক নীতিসমূহ সংবিধানত থকাৰ পিছতো চৰকাৰে আইন প্ৰণয়ন কৰিব লাগিব। উদাহৰণস্বৰূপে পঞ্চায়তীৰাজ ব্যৱস্থা ভাৰতবৰ্ষত স্থাপন কৰাৰ কথাটো নিৰ্দেশাত্মক নীতিত আছিলে, কিন্তু সকলোতে পঞ্চায়তীৰাজ ব্যৱস্থা প্ৰথমতে নাছিলে স্বাধীনোত্তৰ কালত, পিছত সংবিধানৰ 73 নম্বৰ আৰু 74 নম্বৰ সংশোধনীৰ জৰিয়তে বেছিকেলি 11 নম্বৰ অনুসূচী অন্তৰ্ভুক্ত কৰি পঞ্চায়তীৰাজ ব্যৱস্থাক এটা সাংবিধানিক মৰ্যাদা প্ৰদান কৰা হ'ল আৰু তাৰ কাৰণে বেলেগে আইন ৰাজ্যসমূহেও প্ৰণয়ন কৰিলে। গতিকে মৌলিক অধিকাৰসমূহ যেনেকৈ স্বতঃস্ফূৰ্তভাৱে প্ৰয়োগ হয় ঠিক একেদৰে নিৰ্দেশাত্মক নীতিসমূহ স্বতঃস্ফূৰ্তভাৱে প্ৰয়োগ নহয়, তাৰ কাৰণে বেলেগে আইন প্ৰণয়ন কৰাটো জৰুৰী হৈ পৰে। আৰু আমি যদি গুৰুত্বপূৰ্ণভাৱে গোটেই নিৰ্দেশাত্মক নীতি আৰু মৌলিক অধিকাৰসমূহ বিশ্লেষণ কৰোঁ, আমি দেখা পাম যে মৌলিক অধিকাৰে ৰাজনৈতিক গণতন্ত্ৰ প্ৰতিষ্ঠা কৰাত বেছি আগ্ৰহী আৰু নিৰ্দেশাত্মক নীতিয়ে ইয়াৰ বিপৰীতে এক অৰ্থনৈতিক আৰু সামাজিক গণতন্ত্ৰ স্থাপন কৰাৰ ফালে বেছি আগ্ৰহী। অৰ্থাৎ মৌলিক অধিকাৰৰ জৰিয়তে আমি ৰাজনৈতিক গণতন্ত্ৰৰ যি পৰিকাঠামো সেই পৰিকাঠামোৰ এক বিকাশ প্ৰাপ্তি দেখা পাওঁ। আনহাতে নিৰ্দেশাত্মক নীতিত আমি সামাজিক আৰু অৰ্থনৈতিক গণতন্ত্ৰৰ ভেটি প্ৰস্তুত হোৱা আমি দেখা পাওঁ আৰু আমি লগে লগে অৰ্থনৈতিক আৰু সামাজিক নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবেও বহুবোৰ নীতি অন্তৰ্ভুক্ত হোৱা দেখিবলৈ পাইছোঁ। ঠিক একেদৰে আমি আৰু কেইবাটাও আমি পাৰ্থক্য আমি দেখা পাওঁ যিবোৰ অতিকে গুৰুত্বপূৰ্ণ হয়। মানে মুঠৰ ওপৰত আমি যদি একদম খুব সহজভাৱে কওঁ তেতিয়াহ'লে এনেকৈ ক'ব পাৰোঁ যে মৌলিক অধিকাৰসমূহ প্ৰত্যক্ষভাৱে ব্যক্তিয়ে উপভোগ কৰিব পাৰে, কিন্তু যিবিলাক আমাৰ নিৰ্দেশাত্মক নীতি আছে সেইবিলাক পৰোক্ষভাৱেহে তেওঁলোকে লাভ কৰিব পাৰে। মানে সেইখিনি মূলত আইনৰ জৰিয়তে নহয়, মানে মৌলিক অধিকাৰ আৰু নিৰ্দেশাত্মক নীতিৰ মাজত যদি সংঘাত হয় কেতিয়াবা, মৌলিক অধিকাৰ শ্ৰেষ্ঠ নে নিৰ্দেশাত্মক নীতি শ্ৰেষ্ঠ বা তেনেকুৱা ধৰণৰ বিবাদ হয় তেতিয়া সদায় মৌলিক অধিকাৰৰ এতিয়া এই নিৰ্দেশাত্মক যিবিলাক আমাৰ নীতি আছে সেই নীতিবিলাকৰ স্যাৰ নিৰ্দিষ্ট কিছুমান লক্ষ্য আৰু উদ্দেশ্য থাকিব লাগিব। কি লক্ষ্য আৰু উদ্দেশ্য লৈ এই নিৰ্দেশাত্মক নীতিসমূহক আমাৰ ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰা হৈছে? ভাৰতীয় সংবিধানত যেতিয়া এই নিৰ্দেশাত্মক নীতিসমূহ সন্নিৱিষ্ট কৰা হ'ল তাৰ লক্ষ্যটো একদম স্পষ্ট আছিল যে ভাৰতবৰ্ষত এখন কল্যাণকামী ৰাষ্ট্ৰ প্ৰতিষ্ঠা কৰা। এই চতুৰ্থ অধ্যায়ত য'ত নিৰ্দেশাত্মক নীতিসমূহ দিছে সেইবোৰ যদি আমি পঢ়ি চাওঁ আমি এনেকুৱা লাগিব এইটো এখন নেশ্যনেল মেনিফেষ্টো, এইটো কোনো এখন এটা দলৰ মেনিফেষ্টো নহয়, আমাৰ গোটেই ৰাষ্ট্ৰৰ এখন মেনিফেষ্টো। আৰু ইয়াত প্ৰত্যেকটো অনুচ্ছেদেই কিহৰ কাৰণে চেষ্টা কৰিছে যে ভাৰতবৰ্ষত এখন কল্যাণকামী ৰাষ্ট্ৰ প্ৰতিষ্ঠাৰ কাৰণে চেষ্টা কৰিছে। ইয়াতে মই এটা উদাহৰণলৈ আগবাঢ়িছোঁ, উদাহৰণ দিওঁতে ইয়াৰ অলপ প্ৰকাৰৰ কথা মই ক'ব লাগিব যে সংবিধানে কিন্তু নিৰ্দেশাত্মক নীতিসমূহৰ কোনো প্ৰকাৰ দিয়া নাই, এইবোৰ অনুচ্ছেদত এটা এটাকৈ দিয়া আছে, কিন্তু আমাৰ আলোচনাৰ সুবিধাৰ্থে আমি বুজি পোৱাৰ সুবিধাৰ কাৰণে আমি এইবিলাক এটা ভাগ কৰি ল'ব পাৰোঁ। তাৰে জয়ন্তই যিটো কথা কৈছিল যে সমাজবাদী
লক্ষ্যৰ কথাটো সেইটো খুব স্পষ্টভাৱে আমি নিৰ্দেশাত্মক নীতিবিলাকত দেখিছোঁ। এতিয়া প্ৰশ্ন এটা আহে কিন্তু যে সমাজবাদ কি, কাৰণ সমাজবাদটো আমি দেখিছোঁ প্ৰত্যেকেই সমাজবাদী হিচাপে কৈ ভাল পায়। ভাৰতবৰ্ষৰ পটভূমিত আমি দেখিছোঁ যে সোঁপন্থী বাওঁপন্থী প্ৰায়বোৰ দলেই নিজকে সমাজবাদী কথাটো ক'ব খোজে। এতিয়া এনে পৰিপ্ৰেক্ষিতত আমি সমাজবাদটো এনেকুৱাকেই ৰাখিছোঁ যে সমাজবাদ হৈছে এনেকুৱা এটা সামাজিক অৰ্থনৈতিক ব্যৱস্থা যিটোত ৰাষ্ট্ৰৰ হাতত মূলত ক্ষমতা থাকিব আৰু যিকেইটা উৎপাদনৰ আহিলা সেইকেইটা ৰাষ্ট্ৰৰ দ্বাৰা নিয়ন্ত্ৰিত হ'ব। কিন্তু ভাৰতৰ পটভূমিত ৰাষ্ট্ৰই সৰ্বোচ্চ নহয়। ইয়াত নেহেৰুৱে যিটো ডেম'ক্ৰেটিক ছ'চিয়েলিজিম বা গণতান্ত্ৰিক সমাজবাদৰ কথা ক'লে তাত প্ৰাইভেট ছেক্টৰ ব্যক্তিগত খণ্ড আৰু ৰাজহুৱা খণ্ড দুয়োটাই থাকিব, কিন্তু পাব্লিক ছেক্টৰৰ কথাটোৰ ওপৰত গুৰুত্বটো বেছি থাকিব। এতিয়া আমি এই সমাজবাদী যিটো কথা আমি ডাইৰেক্টিভ প্ৰিন্সিপলছৰ ক্ষেত্ৰত নিৰ্দেশাত্মক নীতিৰ ক্ষেত্ৰত দেখিলোঁ যে ইয়াত কেইবাটাও আমাক ডাইৰেক্টিভ দিছে, নিৰ্দেশাত্মক নীতি সন্নিৱিষ্ট কৰিছে, যেনেকুৱা পুৰুষ মহিলা নিৰ্বিশেষে সকলোৰে বাবে জীৱিকা অৰ্জনৰ সুবিধা কৰা। এইটো এটা মানে এখন সমাজবাদী ৰাষ্ট্ৰৰ এটা স্পষ্ট ছবি যে সকলোৱে যাতে জীৱিকা অৰ্জনৰ সুবিধা পায়। আৰু এটা উদাহৰণ মই দিছোঁ, সমাজৰ সকলো শ্ৰেণীৰ মাজত সম্পদৰ সমবিতৰণ কৰা। সম্পদৰ সমবিতৰণৰ অৰ্থ যে সম্পদৰ কেন্দ্ৰীকৰণ নহ'ব, কোনো বেছি ধনী নহ'ব, কোনো বেছি দুখীয়া নহ'ব, সকলোৱে নিজৰ প্ৰয়োজন অনুসৰি সম্পদৰ ভাগ পাবলৈ সমৰ্থ হ'ব। সমাজবাদী নীতিৰ আৰু এটা উদাহৰণ দিছোঁ যে শ্ৰমিকসকলৰ বাবে কাম কৰাৰ উপযুক্ত পৰিৱেশ সৃষ্টি কৰা। শ্ৰমিকসকলে যাতে যিকোনো ধৰণৰ বেয়া পৰিৱেশত কাম কৰিবলগীয়া নহয়, এটা মানৱীয় পৰিৱেশত তেওঁলোকে উৎপাদনৰ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব পাৰে, সেইটো আমাৰ নিৰ্দেশাত্মক নীতিত সন্নিৱিষ্ট কৰা হৈছে। শ্ৰমিকসকলৰ বাবে জিৰণিৰ ব্যৱস্থা কৰা, চীন দেশৰ সংবিধানত, ৰাছিয়াৰ সংবিধানত এনেকুৱা ধৰণৰ কথা আমি পাওঁ। আমি তেতিয়া ভাবিছিলোঁ জিৰণিৰ কথাটো সংবিধানত থাকিব লাগে নেকি, কিন্তু জিৰণিটো যে কিমান গুৰুত্বপূৰ্ণ, নহ'লে মানুহৰ স্বাস্থ্যৰ প্ৰতি ভাবুকি আহি যাব। গতিকে সেই কথাটো আমাৰ সংবিধানে নিৰ্দেশাত্মক নীতিৰ জৰিয়তে দিছে। গতিকে তাৰ উপৰিও নাগৰিকৰ বাবে উপযুক্ত কামৰ ব্যৱস্থা কৰা, জনসাধাৰণৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰা, এই সকলোবিলাক মিলি সমাজবাদী আদৰ্শৰ দৰ্শনেৰে আমাৰ নিৰ্দেশাত্মক নীতি যথেষ্ট পৰিমাণে প্ৰভাৱান্বিত হৈছে। সেইকাৰণে আমি যদি প্ৰকাৰ হিচাপে আলোচনা কৰোঁ, প্ৰকাৰ হিচাপে যিটো সংবিধানত কিন্তু প্ৰকাৰ দিয়া নাই, সেইটো স্পষ্টভাৱে জানিবা, এটা প্ৰকাৰ আমি নিজৰ সুবিধাৰ কাৰণে ল'লোঁ, সেইটো হৈছে সমাজবাদী নিৰ্দেশাত্মক নীতি। হয়, এইখিনিৰ পিছত গান্ধীবাদী নীতিসমূহ এবাৰ আৰু তাৰ অকণমান যদি বৈশিষ্ট্য মানে কোৱা যায় যে কিহৰ কাৰণেনো গান্ধীবাদী নীতিখিনি সোমোৱা হ'ল, সেইটো গুৰুত্বপূৰ্ণ কাৰণ হয়। আচলতে আমি যদি সংবিধানৰ চতুৰ্থ অধ্যায়ত থকা নিৰ্দেশাত্মক নীতিসমূহ পৰ্যালোচনা কৰোঁ, গান্ধীবাদী নীতি বুলি বেলেগকৈ তাত উল্লেখ কৰা নাই, কিন্তু গান্ধীৰ আদৰ্শেৰে যিবোৰ নীতি পৰিস্ফুট হৈছে সেই নীতিসমূহক আমি গান্ধীবাদী নীতি বুলি অন্তৰ্ভুক্ত কৰিছোঁ, যিসমূহ নীতিত মহামানৱ মহাত্মা গান্ধীৰ আদৰ্শসমূহ পৰিস্ফুট হৈ আছে। যদি আমি চাওঁ তেতিয়াহ'লে গান্ধীবাদী নীতিত আমি প্ৰথমেই অন্তৰ্ভুক্ত কৰিব পাৰোঁ পঞ্চায়ত ব্যৱস্থাৰ প্ৰচলন কৰা আৰু গাঁৱৰ জনসাধাৰণৰ স্বায়ত্ব শাসনৰ ব্যৱস্থা কৰা। মহামানৱ মহাত্মা গান্ধীয়ে এই কথাটো বিশ্বাস কৰিছিল যে প্ৰকৃততে গাঁৱত আমি যদি গণতন্ত্ৰৰ বুনিয়াদ প্ৰতিষ্ঠা কৰিব পাৰোঁ তেতিয়াহ'লেহে ভাৰতবৰ্ষত প্ৰকৃত অৰ্থত গণতান্ত্ৰিক পৰিকাঠামো স্থাপন কৰা সম্ভৱ বা ভাৰতবৰ্ষৰ প্ৰকৃত বিকাশ সম্ভৱ। গতিকে আমি দেখিছোঁ যে এই যিটো নিৰ্দেশাত্মক নীতি, সেই নিৰ্দেশাত্মক নীতিৰ কাৰ্যৰূপায়নো হৈছে পঞ্চায়তী ৰাজ ব্যৱস্থাক আমি 1992 চনতেই আমি এটা সাংবিধানিক পৰিকাঠামোলৈ আনিছোঁ আৰু সাংবিধানিকভাৱে সংবিধানৰ 11 নম্বৰ অনুসূচীত 29টা বিষয় অন্তৰ্ভুক্তি কৰি আমি গাঁওসভা, আঞ্চলিক পঞ্চায়ত বা জিলা পৰিষদ ইত্যাদিৰে ভাৰতবৰ্ষৰ সকলোতে
আমি পঞ্চায়েতীরাজ ব্যবস্থা প্রবর্তন করেছো, পঞ্চায়েতীরাজের কারণে আমি বেলেগ স্টেট ফাইন্যান্স কমিশনের ব্যবস্থা ভারতবর্ষত করেছো, পঞ্চায়েতীরাজের কারণে ইলেকশন কমিশনের ব্যবস্থা করা হয়েছে, যিসমূহে পঞ্চায়েতীরাজ অনুষ্ঠানসমূহের নির্বাচন নিয়মীয়াভাবে অনুষ্ঠিত করে। আসলতে যেটো গ্রাম্য স্বায়ত্ত শাসনের এক মহান পরম্পরা, আর এই পরম্পরাটা প্রকৃতার্থত নির্দেশাত্মক নীতির জড়িয়ে বর্তমান সময়ত স্থাপন করা হয়েছে। তারপরে আমি দেখিছো গান্ধীবাদী নীতির মাজতে সোমাই আছে কুটির শিল্পর উন্নতি সাধন করে গাঁও অঞ্চলের অর্থনৈতিক বুনিয়াদ সুদৃঢ় করা। এই ক্ষেত্রত যদিও এই কথা নির্দেশাত্মক নীতির মাজত অন্তর্ভুক্ত করা হয়েছে, কিন্তু পঞ্চায়েতীরাজ অনুষ্ঠানের নিচিনাকৈ এইসমূহ বাস্তবতে কার্যরূপায়িত হয়েছে বলে আমি ভবা নাই। বিশেষকৈ 1991 চনের পিছত যেতিয়া আমি LPG লিবারেলাইজেশন প্রাইভেটাইজেশন আর গ্লোবেলাইজেশনক আকোয়ালি ললু, তারপর আমার কুটির শিল্পসমূহ আসলতে ধ্বংসর মুখলহে আগবাড়িছে। বিভিন্ন ধরনের আমি প্রাইভেটাইজেশন করে ব্যক্তিগতকরণ করে MNC সমূহ মাল্টিনেশনাল কোম্পানি সমূহ ভারতবর্ষলৈ আমি আহ্বান জানাইছো। জানুয়ার পিছত কি হয়েছে, তেওঁলোকর সামগ্রীর বাজার ভরি পড়িছে, আর গাঁও সমূহত আমার আজি সর্থেবাড়ির যে শিল্প, শুয়ালকুচির যে মুগার শিল্প, সেই সমূহ আজি ধ্বংসর গড়াহত পড়ু পড়ু অবস্থা। সেই সমূহত আমি রক্ষণাবেক্ষণ কেনেকৈ দিব পারো, সেইটো এটা চিন্তার বিষয়, আর সর্বভারততে সেই লৈ যথেষ্ট আলোচনা বিলোচনা হয়েছে। কিন্তু নির্দেশাত্মক নীতিয়ে রাষ্ট্রক সোঁৱৰাই আছে আজিও, যে রাষ্ট্রয় যি আমার কুটির শিল্প, সেই শিল্প সমূহক রক্ষণাবেক্ষণ দিব লাগে। তার কারণে বোধ করো যিসমূহ সেলফ হেল্প গ্রুপ, আত্মসহায়ক গোট গড়ি উঠিছে, সেই সমূহের একটা দায়িত্ব আছে, একটা সাংবিধানিকভাবে সরকারেরও দায়িত্ব আছে, যে আত্মসহায়ক গোট সমূহক গাঁয়ে ভূঁয়ে সহায় করে কুটির শিল্পর উন্নয়ন করব লাগে, আর যাক আমার অর্থনৈতিক বুনিয়াদ গাঁয়ে ভূঁয়ে সেই শিল্পসমূহের জড়িয়ে স্থাপিত হব লাগে, সেই সমূহক রক্ষণাবেক্ষণ দিব লাগে। এইখিন যে একটা কথা জাস্ট মানে সংযোগ করবলে বিচারিছো, মই বিভিন্ন ঠাইত দেখিছো, বিশেষকৈ পশ্চিমবঙ্গ বা আরো কেবাখন কেরালা, সেবিলাকত মই দেখিছো যে তেওঁলোকে এই সেলফ হেল্প যেবিলাক গ্রুপ আছে তেওঁলোকে বহুত এতিয়া লেদার ইন্ডাস্ট্রি, সৰু সৰু মানে নিজেই করা চামড়ার বেগ চেগ সেবিলাক উলিয়াই আনিছে, বা তেনেকুৱা কিছুমান ইমান বাহিৰলৈ ওলাই আহিছে আৰু সেইবোৰ জনপ্ৰিয় হৈছে যথেষ্ট। গতিকে আমাৰ এইটো ইমান ভাবুকিৰ মুখত পৰিও এই এনেকৈ যদি আমি উলিয়াই লৈ যাব পাৰোঁ, এতিয়া ধৰক আপুনি যেনেকৈ উল্লেখ কৰিছে আমাৰ কাঁহ পিতলৰ বাচন বৰ্তন বা সৰ্থেবাৰী বা বেলেগ বেলেগ বস্তু, সেইবিলাকক আমি আচলতে তেনেকুৱা ধৰণেৰে উলিয়াই নিব লাগিব, আৰু তাৰ কাৰণে বোধহয় এই ছেল্ফ হেল্প গ্ৰুপ বা আমাৰ যিবিলাক বেসরকারি প্রতিষ্ঠান তেওঁলোকৰ এটা খুব ডাঙৰ দায়িত্ব আছে তাৰ লগত। দায়িত্ব কাৰণ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিৰ যি নিৰ্দেশাৱলী তাতে সন্নিবিষ্ট কৰা হৈছে যে ৰাষ্ট্ৰৰ এইটো কৰ্তব্য দায়িত্ব হিচাপে। গতিকে আমি ভাবো যে ৰাষ্ট্ৰই এই দায়িত্বটোক ভালদৰে পালন কৰা উচিত নহয় জানো। তাৰপিছতে আমি দেখিছো যে মাদক দ্ৰব্যৰ ব্যৱহাৰ নিষিদ্ধকৰণ কৰা, এইটো এটা গান্ধীবাদী নীতিৰ অন্তৰ্ভুক্ত নিৰ্দেশাত্মক নীতি। ঠিক একেদৰে গো হত্যা নিবাৰণৰ কথা কোৱা হৈছে, কিন্তু আমি বাস্তব অর্থত সঁচা অর্থত এইবিলাক পালন হয়েছে নে নাই, রাষ্ট্রে পালন করিব পাৰিছে নে নাই, মাদক দ্রব্য বাস্তবিকতে নির্মূল করিব পাৰিছে নে নাই, নিবারণ করাব পাৰিছে নে নাই, এই বিষয়টো আমি যথেষ্ট বিশ্লেষণ করিব লাগিব। তারপরে আমি কার্যপালিকার পৰা ন্যায়পালিকা পৃথক করার ব্যবস্থা গ্রহণ করা, এইটো বৰ গুরুত্বপূর্ণ কথা। কার্যপালিকা, ন্যায়পালিকা আর বিধানমণ্ডল গোটেই সরকারের এক গুরুত্বপূর্ণ অঙ্গ, তিনটা স্তম্ভ। গতিকে যেতিয়া কার্যপালিকার পৰা ন্যায়পালিকা যদি পৃথক নহয়, তেতিয়া হলে যথেষ্ট ক্ষেত্রত আমি যেটো মন্টেস্কোর প্রিন্সিপল সেপারেশন অফ পাওয়ার্স, এই প্রিন্সিপলটুক আমি যদি এক গণতান্ত্রিক পরিকাঠামোর মূল আধার বলে ভাবু, তেতিয়া হলে এই ব্যবস্থাটা যথেষ্ট গুরুত্বপূর্ণ। আর ভারতবর্ষত আমি যদি বিশ্লেষণ করো, যথেষ্ট পরিমাণে সরকারে চেষ্টা করেছে, ন্যায়পালিকায় নিজের দায়িত্ব নিজের ঠাইত বড় ধুনিয়াকৈ পালন করে আছে, আর কার্যপালিকায় পালন করে আছে, যদিও আমি যথেষ্ট আশোয়াহ দেখা পাওঁ। এইবিলাক ক্ষেত্রত সেইখিনি মানে বাস্তব ক্ষেত্রত সেই সমস্যাবিলাক আছে, গতিকে মানে এই যিখিনি ডাইরেক্টিভস সেইবিলাকৰ কিছুমান ক্ষেত্রত যেহেতু আইনি এটা সমর্থন নাই সেইটো ক্ষেত্রত হয়, কিন্তু এটা কথা আমি চাব লাগিব যে সামগ্রিকভাবে যদিও ইয়ার আইনি সমর্থন নাই, তথাপি ইয়ার একটা গুরুত্ব আছে, একটা রাজনৈতিক মূল্য আছে, একটা নৈতিক মূল্য আছে, আর জনমতর যেটো গুরুত্ব সেইটোতো কোনেও অস্বীকার করব নোৱাৰে। গতিকে কোনো রাজনৈতিক দল এই ব্যবস্থাবিলাকক আঁতরাই পেলাব পৰা অবস্থাত নাথাকে, সেইকাৰণে
তাৰোপৰি ইয়াত উল্লেখ কৰা হৈছে পিছপৰা শ্ৰেণীৰ শৈক্ষিক আৰু আৰ্থিক উন্নয়নৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰা উচিত আৰু পৰিৱেশ গছ গছনি পশু পক্ষী আদি ৰক্ষণাবেক্ষণৰ কাৰণে চৰকাৰে গ্ৰহণ ব্যৱস্থা গ্ৰহণ কৰা উচিত আজিকালি সেই ক্ষেত্ৰত যথেষ্ট কঠোৰো হৈ গৈছে যথেষ্ট কঠোৰ হৈ গৈছে আৰু কৃষি আৰু পশুপালন কাৰ্যসমূহ আধুনিক পদ্ধতিৰে কৰা যাতে দেশ আগবাঢ়ি যায় এনেধৰণৰ বহু ব্যৱস্থা যেনে ঐতিহাসিক স্মৃতিচিহ্ন যিবিলাক আমাৰ ঐতিহাসিক পৰম্পৰাগত স্থানসমূহৰ সংৰক্ষণ আমাৰ অতীত গৌৰৱৰ ৰক্ষণাবেক্ষণ আমি কৰিব লাগিব নহ'লে আমি কেনেকৈ আমি অতীত পৰম্পৰাৰে উদ্বুদ্ধ হ'ম নহয় জানো গতিকে আমি এই সকলোবোৰ দিশ ইয়াত সামৰি লোৱা হৈছে যিবোৰ ৰাষ্ট্ৰৰ এক সামগ্ৰিক গণতান্ত্ৰিক সামাজিক স্বাস্থ্যৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ আৰু ৰাষ্ট্ৰই এইবিলাক বিভিন্ন আইন প্ৰণয়ন কৰি পালন কৰিবলৈ চেষ্টা কৰিছে কিন্তু এই ক্ষেত্ৰত ৰাষ্ট্ৰ আৰু সচেষ্ট হোৱা প্ৰয়োজন আৰু জনসাধাৰণো যথেষ্ট সচেষ্ট হোৱা প্ৰয়োজন ৰাষ্ট্ৰই কি কৰিছে সেইসমূহ বুজি লৈ যাতে বাস্তৱতে সেইসমূহৰ ইমপ্লিমেণ্টেশ্যন বা ৰূপায়ণ হ'ব পাৰে হয় আচলতে মহাত্মা গান্ধী আমাৰ জাতিৰ পিতা গতিকে তেওঁৰ যিবিলাক আদৰ্শ আছিলে সেই আদৰ্শবিলাকতো ফুটি উঠিবই লাগিব সেই আদৰ্শবিলাক আমাৰ সকলোৰে মনত তাৰ এটা প্ৰভাৱ থাকিব লাগিব গতিকে সেইকাৰণে হয়তো আমি এই গান্ধীবাদী যিখিনি আমাৰ নীতি বুলি আমি ধৰি লৈছোঁ আমি আমাক যদিও সংবিধানে পোনপটীয়াকৈ কোৱা নাই আমি ঠিক তেনেধৰণে আমি ধৰি লৈছোঁ সেইখিনি আচলতে খুব প্ৰয়োজনীয় আৰু খুব গুৰুত্বপূৰ্ণ ইয়াৰ লগতে আৰু এটা ভাগ বোধহয় আমি কৰিব পাৰোঁ যিটো আন্তঃৰাষ্ট্ৰীয় বা আন্তৰ্জাতিক আমাৰ শান্তি আৰু নিৰাপত্তা বিষয়ৰ আমাৰ কিছুমান নীতি আমাক ৰাষ্ট্ৰক দিছে সেইখিনি সম্পৰ্কে ছাৰ অকণমান যদি আমি আগৰ যিটো ভাগ আমি আলোচনাৰ সুবিধাৰ কাৰণে কৰিলো এটা সমাজবাদী এটা গান্ধীবাদী এই দুয়োটাটো দুয়োটা নীতিতে আমি কি দেখিলো যে ৰাষ্ট্ৰৰ ভিতৰৰ পৰিচালনাৰ কথা কল্যাণকামী ৰাষ্ট্ৰ কৰা সমাজবাদী ৰাষ্ট্ৰ কৰা ৰাষ্ট্ৰৰ ভিতৰৰ কথা হয় এতিয়া ভাৰত ৰাষ্ট্ৰখন আছে ৰাষ্ট্ৰখনটো অকলে থাকিব নোৱাৰে ৰাষ্ট্ৰখনে বিভিন্ন সাৰ্বভৌম ৰাষ্ট্ৰৰ লগত তেওঁলোকে আদান প্ৰদানৰ মাজেৰে জীয়াই থাকিব লাগিব এতিয়া ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিত অতি গুৰুত্বপূৰ্ণভাৱে ভাৰত ৰাষ্ট্ৰই বাকী ৰাষ্ট্ৰবিলাকৰ সৈতে কেনেকুৱা ধৰণৰ সম্বন্ধ ৰাখিব বা আন্তৰ্জাতিক সমস্যাসমূহ সমাধানৰ কাৰণে কি ধৰণৰ পথেৰে আগবাঢ়িব তাৰো নিৰ্দেশ ইয়াত দিয়া আছে মূলত আমাৰ ভাৰতবৰ্ষৰ মহামানৱ মহাত্মা গান্ধীয়ে যিটো অহিংস ধাৰণাটোৰ যিটো জন্ম দিলে বা আমাৰ সমাজত আগবঢ়াই দিলে তাক এটা স্বীকৃতি দিলে সেই অহিংসা পন্থাটোৰ স্বীকৃতি আমি আন্তৰ্জাতিক পৰ্যায়লৈ সম্প্ৰসাৰিত হোৱা এই নিৰ্দেশাত্মক নীতিত দেখা পাইছোঁ ইয়াত এটা কথা কৈছে যে আন্তর্জাতিক শান্তি আৰু নিৰাপত্তা সুনিশ্চিত কৰা ৰাষ্ট্ৰসমূহৰ মাজত সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক বজাই ৰখা আৰু মধ্যস্থতা আৰু শান্তিপূৰ্ণ মাধ্যমেৰে আন্তর্জাতিক বিবাদসমূহ মীমাংসা কৰা গতিকে এইখন চাবলৈ গ'লে এটা কথা স্পষ্ট হয় যে ভাৰতবৰ্ষক যুদ্ধৰ মাজেৰে বা হিংসাৰ মাজেৰে কোনো ধৰণৰ আন্তৰ্জাতিক বা দ্বিপাক্ষিক সমস্যা সমাধানৰ কথা ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিয়ে আমাক কোৱা নাই ই কৈছে যে সকলো ধৰণৰ সমস্যা শান্তিপূৰ্ণ আলাপ আলোচনাৰ মাজেৰে সমাধান কৰিব লাগে গতিকে ভাৰতবৰ্ষৰ সৈতে বাকী দেশবিলাকৰ যিবোৰ আন্তৰ্জাতিক বা দ্বিপাক্ষিক সমস্যা আছে বিবাদ যদি ভৱিষ্যতেও হয় সেইবোৰৰ ক্ষেত্ৰত আলোচনা বা মাঝে শান্তিপূৰ্ণ উপায় অৱলম্বন কৰি সেইবোৰৰ সমাধান কৰিব লাগিব গতিকে এইটো কেটেগৰী আমি এটা আলোচনাৰ সুবিধাৰ কাৰণে আৰু এটা কৰিলোঁ গতিকে মূলত এটা আমি কৰিলোঁ প্ৰকাৰ সমাজবাদী হয় এটা প্ৰকাৰ কৰিলোঁ আমি গান্ধীবাদী আৰু আন এটা প্ৰকাৰৰ আলোচনাৰ সুবিধাটো ল'লোঁ আন্তঃৰাষ্ট্ৰীয় হয় প্ৰকৃতাৰ্থত আচলতে আমাৰ চৰকাৰসমূহ সময়ৰ মূৰে মূৰে বদলি হৈ থাকে আমাৰ সাধাৰণতে 5 বছৰৰ মূৰে মূৰে আমাৰ বদলি হয় কেতিয়াবা একেখন চৰকাৰে বহুত দিনো ৰাজত্ব কৰে বা বহুত দিনো তেওঁলোকে শাসন চলায় গতিকে আচলতে যাতে বেলেগ এটা নতুন এখন চৰকাৰ আহিলেও যাতে তেওঁলোকে
মূল যিবিলাক আদৰ্শ মূল নীতিসমূহৰ পৰা ফালৰি কাটি তেওঁলোকৰ নিজৰ আদৰ্শৰে কিছুমান কাম কৰিব নোৱাৰে তাৰ কাৰণেই এই আমাৰ নীতিসমূহৰ গুৰুত্ব বিশেষভাৱে আমি উপলব্ধি কৰিব লাগিব নহয় জানো এটা ফ্ৰেমৱৰ্ক এটা দিছে ফ্ৰেমৱৰ্ক এটা দিছে এইটো ফ্ৰেমৱৰ্কতে ৱেলফেয়াৰ টু এনচিয়ৰ হ'ব যিটো আমাৰ মূল চৰিত্ৰ ৱেলফেয়াৰ কান্ট্ৰি হিচাপে ভাৰতবৰ্ষক কল্যাণকামী দেশ হিচাপে প্ৰতিষ্ঠা কৰা হয় হয় এইটো সারে কোৱা দিছে নাকি ইয়াত এনচিয়ৰ এনচিয়ৰ কৰিবলৈ চেষ্টা কৰা হৈছে তাৰমানে তেওঁলোকৰ নিজৰ আদৰ্শৰে বেলেগ কিছুমান বেলেগ উপায়েৰে কাম কৰিব পাৰিব কিন্তু তেওঁলোকে এই কথাখিনি সৰুগত কৰিহে তেওঁলোকে কৰিব লাগিব আমি এইখিনি খুব গুৰুত্বপূৰ্ণ বিষয় আমি আলোচনা কৰিলোঁ ইয়াৰ বিষয়ত অকণমান খুব চমুকৈ ৰূপায়ণৰ বিষয়ে আমি অকণমান পাতিব পাৰোঁ নেকি খুব চমুকৈ পাতিব পাৰি আৰু পতাটো দৰকাৰ হয় কাৰণ এটা কথা আমি দেখিছোঁ যে ৰাষ্ট্ৰৰ যিটো ইনিচিয়েটিভ এইটো যথেষ্ট আছে যে এইবিলাক তেওঁলোকে কেৱল শ্লোগান বুলি আঁতৰাই দিয়া নাই হয় এতিয়া আমি দেখিছোঁ ৰাজীৱ গান্ধী যেতিয়া প্ৰধানমন্ত্ৰী আছিল তেতিয়া তেওঁ বিশেষকৈ এই পঞ্চায়তী ৰাজৰ মাধ্যমেৰে ক্ষমতাৰ বিকেন্দ্ৰীকৰণৰ যিটো কথা নিৰ্দেশাত্মক নীতি দিছিল সেইটোক যথেষ্ট গুৰুত্ব দিছিল কমিটি কৰি পোৱা নাই আগতেও সংবিধানত আগতেও আমাৰ ৰাষ্ট্ৰীয় ব্যৱস্থাত পঞ্চায়তী ৰাজৰ কথা আছিল কিন্তু ৰাজীৱ গান্ধীয়ে এটা বিশেষ ইনিচিয়েটিভ লৈ ইয়াক মানে ডিচেণ্ট্ৰেলাইজেশ্যনৰ চিষ্টেমত তেওঁলোকে যাতে ফাণ্ড হেণ্ডেল কৰিব পাৰে তেওঁলোকে পুঁজি যাতে ব্যৱহাৰ কৰি সঁচা অৰ্থত যাতে তেওঁলোকে গ্ৰাছৰুটত তেওঁলোকে কাম কৰিব পাৰে কেৱল মাত্ৰ ৰাজনৈতিক বডি হৈ নাথাকে পলিটিকেল লেভেলৰ এটা বডি হৈ থাকিল সেইটো নহয় সঁচাকৈ তেওঁলোকে পুঁজি ব্যৱহাৰ কৰি ৰাইজৰ উন্নতিৰ কাৰণে কাম কৰিব পাৰিব সেনেকুৱা এটা ধৰণৰ কৰা হৈছে দ্বিতীয়তে আমি কি দেখিছোঁ প্লেণ্টেশ্যন লেবাৰ ৱৰ্কাৰ্ছৰ ক্ষেত্ৰত এতিয়াও সমস্যা আছে গাৰ্ডেনবিলাক যদি আমি ভিজিট কৰোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকল বহুত গাৰ্ডেনৰ ওচৰে পাঁজৰে থাকিব পাৰে তেওঁলোকে নিজেই দেখিব যে গাৰ্ডেনত আজিও খোৱা পানীৰ অভাৱ আছে বিভিন্ন স্বাস্থ্যজনিত সমস্যা আছে এই সমস্যাবিলাক আছে কিন্তু তথাপিও এটা সময়ত যিটো সমস্যা হৈ আছিল সেইবিলাক ক্ষেত্ৰত যথেষ্ট যে আমাৰ বিশেষকৈ যিটো ৱেজ এক্ট আৰু বিশেষকৈ পুৰুষ মহিলাৰ ক্ষেত্ৰত এসময়ত এটা বিভেদ আছিল সেইবিলাক বস্তু প্লেণ্টেশ্যন ৱৰ্কাৰৰ ক্ষেত্ৰত যথেষ্ট গুচি গৈছে মহিলাসকলৰ ক্ষেত্ৰত আমি কি দেখিছোঁ তেওঁলোকক সমাজৰ এটা বিশেষ গুৰুত্বপূৰ্ণ অংশ হিচাপে স্বীকৃতি দি কিছুমান প্ৰয়োজনীয়তাত তেওঁলোকৰ যিবোৰ সা সুবিধাৰ দৰকাৰ সেইবোৰ এতিয়া আইনগতভাৱে সুনিশ্চিত কৰা হৈছে সেইবিলাকক আৰু ব্যক্তিগতভাৱে কোনোবাই ভাল পায় বেয়া পায় বন্ধ কৰি ৰাখিব নোৱাৰে সেইবিলাক বস্তু আঁতৰ হৈ গৈছে তদুপৰি আমি কি দেখিছোঁ যে আমাৰ এই সমাজ ব্যৱস্থাটোত এটা সচেতনতা এটা পৰ্যায়ত আহিছে আমি আমি এইটো নকওঁ যে আমি সৰ্বাংগীনভাৱে এইবিলাক ইমপ্লিমেণ্ট হৈ গৈছে কিন্তু এটা কথা মনত ৰাখিব লাগিব ইয়াৰ কোনো কিন্তু লিগেল ছাপৰ্ট বেচিছ নাই তথাপিও কোনো এটা চৰকাৰে কিন্তু এইবিলাক একদম আওকাণ কৰি থকা নাই তেওঁলোকে যিখিনি সম্ভৱ যথেষ্ট এইখিনি প্ৰকাৰে আগবাঢ়ি থকাই আমি দেখিছোঁ হয় এইখিনিতে সমাজবাদী নীতিৰ যেতিয়া কথা প্ৰথমতে উল্লেখ হৈছিলে তাত এটা কৈছিলে যে জীৱিকা অৰ্জনৰ কথা কৈছিলে যে ৰাষ্ট্ৰই সেইটো সুনিশ্চিত কৰিব লাগে সকলোৰে জীৱিকা অৰ্জন সেই ক্ষেত্ৰত আমি এনৰেগাৰ কথাও আমি নিশ্চয় আনিব পাৰোঁ আনিব পাৰে আনিব পাৰে গুৰুত্বপূৰ্ণ এনৰেগাৰ জৰিয়তে গাঁৱে ভূঞে কৰ্মদিনৰ সৃষ্টি কৰা হৈছে আৰু বিভিন্ন ক্ষেত্ৰত নিৰ্দেশাত্মক নীতিত থকা আন কথাবিলাক যেনে পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত আমি প্ৰদূষণ নিয়ন্ত্ৰণৰ কাৰণে চৰকাৰে বিভিন্ন ধৰণৰ ব্যৱস্থা লৈছে মহিলাসকলৰ উন্নয়নৰ কাৰণে মহিলাসকলৰ ওপৰত ভায়লেন্স নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আইন প্ৰণয়ন কৰিছে ঠিক একেদৰে আমি দেখিছোঁ যে কৃষি আৰু পশুপালন কাৰ্যসমূহ আধুনিক কৰিবৰ কাৰণে চৰকাৰে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে আধুনিক যন্ত্ৰ পাতি গাঁৱে ভূঞে চৰকাৰে বিলাইছে বা সেইবিলাক সুলভভাৱে পোৱাৰ কাৰণে ব্যৱস্থা কৰিছে আমি আৰু দেখিছোঁ যে নাগৰিকৰ বাবে উপযুক্ত কামৰ ব্যৱস্থা কৰিবলৈ চৰকাৰে চেষ্টা কৰিছে বা কাৰ্যপালিকা আৰু ন্যায়পালিকাক পৃথক কৰিবৰ কাৰণেও চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে গতিকে
নিবনুৱা বৃদ্ধ ৰোগীসকলৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে, বৃদ্ধ পেঞ্চনৰ ব্যৱস্থা কৰিছে, নিবনুৱা ভাতাৰ ব্যৱস্থা কৰিছে, ৰোগীসকলক বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে, চৰকাৰে ইতিমধ্যে আইন পাছ কৰিছে। গতিকে আমি দেখিছো যে নিৰ্দেশাত্মক নীতিসমূহত চৰকাৰে যথেষ্ট গুৰুত্ব দিছে, কিন্তু তাৰ অৰ্থ এইটো নহয় যে নিৰ্দেশাত্মক নীতিসমূহৰ ওপৰত আৰু কৰিবলগীয়া একো নাই, যথেষ্ট কৰিবলগীয়া এতিয়া আছে আৰু সেইসমূহ বিশ্লেষণ কৰি চৰকাৰ আচলতে আগবঢ়া উচিত, কাৰণ নিৰ্দেশাত্মক নীতিসমূহ চৰকাৰৰ কাৰণে একো একোটা গাইডলাইন হয়। আমি ইমান সময়ে আমাৰ ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। আজিৰ এই অনুষ্ঠানটিত অংশগ্ৰহণ কৰাৰ বাবে কটন মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ অৰূপজ্যোতি চৌধুৰী ছাৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ ৰিডাৰ ডক্টৰ জয়ন্ত কৃষ্ণ শৰ্মাদেৱলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় শিক্ষাৰ্থীসকল, আমি ৰাজনীতি বিজ্ঞান বিষয়ৰ এই আলোচনাটিৰ আজি ইমানতেই সামৰিছোঁ। ইয়াৰ পৰৱৰ্তী অনুষ্ঠানসমূহত আমি ৰাজনীতি বিজ্ঞানৰ আন বহুতো গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কে আলোচনা কৰিম। আজিলৈ ইমানেই।